আজিকালি মোৰ মনৰ চোতালত তুমি সদায় অগা দেৱা কৰা। হোষ্টেলৰ ছাদত বহি লিখো তোমাৰ নামৰ কবিতা। এয়া বাৰু তীৰ্থ নে সপোন তুমিতো নাজানা। এই শুনা না, ভাল পাওঁ বুলি ক'লে তুমি বেয়া পাবা নেকি? তোমাৰ সুবাস মোৰ চাৰিওকাষে এনেকৈ আছে ভৰি, যেন তুমি দুবাহুত ল'বা মোক সাৱতি। তুমি কাষেৰে পাৰ হৈ গ'লে মোৰ শিৰে শিৰে গীতাৰ উঠে বাজি, কাণ মোৰ অন্যতম প্ৰিয়, কিন্তু তাতোতকৈ প্ৰিয় তুমি। মোৰ চকু জুৰিয়ে কেৱল তোমাকেই থাকে বিচাৰি। ভয়ে ভয়ে আকৌ এবাৰ সুধিছোঁ, ভাল পাওঁ বুলি ক'লে তুমি বেয়া পাবা নেকি? নহয়তো কথাবোৰ হিন্দী চিনেমাৰ দৰে, য'ত দুচকুৰ মিলন হ'লে বাৰিষা সৰি পৰে। নকওঁ তোমাক, আনি দিব পাৰিম দূৰ আকাশৰ জোনতৰা বুলি, কিন্তু বিচাৰোঁ জানা তোমাৰ জীৱনটোত অলপ ঢালিবলৈ হাঁহি। এবাৰ আপোন কৰি চোৱা না, নিস্বাৰ্থভাৱে মৰম দিম তোমাক। এবাৰ ভাল পাওঁ বুলি কোৱা না, পুৱাৰ কুঁৱলীয়ে দিছে ঢালি,